মই এটা উদাহৰণ দিছো যে কেনেকে চৰকাৰখনক আমি ৰাইজৰ দুৱাৰদলিত ইন হিজ বেডৰুম আমি লৈ আহিছো যে বেডৰুমৰ পৰাই আপুনি কাম কৰক ইউ ডোন্ট হেভ টু ভিজিট এনিথিং হাউএভাৰ হোৱাট উই হেভ ইজ এচিভ ইজ 5% অফ এণ্টায়াৰ থিং কিন্তু আমাৰ লক্ষ্য যে আমি লাহে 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 আমি আগবাঢ়ি গৈ থাকিম আৰু এই ডিজিটেল গভৰ্ণেন্স ইজ আৱাৰ ফোকাছ কৃতজ্ঞতা পেঞ্চনৰ জৰিয়তে আজিকালি পেঞ্চনো আমি পৰ্টেলৰ জৰিয়তে দিওঁ জীৱন প্ৰমাণ যে মই পেঞ্চনাৰ বাৰে বাৰে গৈ পেলাই মই বেংকত প্ৰমাণ দিব নালাগে যে মই জীয়াই আছোঁ জীৱন প্ৰণাম প্ৰমাণ বুলি এপত ঘৰৰ পৰাই মই জীয়াই থকা ফটোটো আপলোড কৰিলে বেংকে মোৰ পেঞ্চন উইল কণ্টিনিউ ডেট মিনছ আই হেভ নট ডাইড আগত আছিল কি যে মই যে জীয়াই আছোঁ দেউতাক 94 বছৰত হাৰ্টৰ পেচেণ্ট হ'লেও কেঞ্চাৰৰ পেচেণ্ট হ'লেও আমি যেনে তেনে একবাৰ বেংকত লৈ যাব লাগে ব্ৰাঞ্চ মেনেজাৰৰ ওচৰত এতিয়া আমাক লৈ যাব নালাগে জীৱন প্ৰমাণৰ থ্ৰুদি আমি ঘৰৰ পৰা এভিডেন্স দিব পাৰোঁ যে চাওক দেউতা আছে চেলাইন লৈ আছে দিছ ইজ দ্য পিকচাৰ ভিডিঅ' হেজ বিন আপলোডেড বেংক উইল একচেপ্ট দ্য জীৱন প্ৰমাণ এণ্ড ইয়'ৰ পেঞ্চন উইল কণ্টিনিউ কৃতজ্ঞতা জীৱন প্ৰমাণৰ জৰিয়তে পেঞ্চনাৰসকলৰ জীৱনলৈও আমি এটা পৰিৱৰ্তন কঢ়িয়াই আনিছোঁ আউটলেয়াৰ থাকিব কাৰণ দিজ আৰ ইনিচিয়েটিভ অফ কোনোবাটো 3 মাহীয়া পুৰণা কোনোবাটো 6 মহীয়া পুৰণা কোনোবা 9 মহীয়া পুৰণা কোনোবা সেইটো ক'ব মই পোৱা নাই কিন্তু পোৱাৰ নাম্বাৰটো বহুত বেছি চ' আউটলেয়াৰবিলাকো আমি অহা বছৰ নোহোৱা কৰি কৰি গৈ থাকিম চ' ডেট ইট বিকাম এ 100% ডিজিটেল সার্ভিস অনলাইন।